দেউতাই পোহা মইনা হাই বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো আজি আপোনালোকলৈ মোৰ এটা নতুন ভিডিঅ' মানে অন্য এটা ভিডিঅ' আৰু আজি আহিছো মই এজন শিল্পীৰ ঘৰলৈ যিজন শিল্পী মানে এনেকুৱাই প্ৰতিভা যিসকল যি মানে ইমান প্ৰতিভা আছে আপোনালোকক মই আজি সেই শিল্পীজনক দেখাবলৈ ওলাই আহিছোঁ আপোনালোকক এটা বাবেই দেখাইছোঁ যাতে এনেকুৱা শিল্পীবিলাক মানে এখন মঞ্চ পাওক আৰু আমাৰ অসমত জিলিকি ৰওক সেইবাবে আপোনালোকক দেখাবৰ বাবে মই সেই শিল্পীজনৰ ঘৰলৈ আহিছোঁ চাওক তেখেতৰ ঘৰ এয়া আমি এতিয়া তেখেতৰ ঘৰৰ চোতালত উপস্থিত হৈছোঁ এয়া এয়াই হ'ল কণমানি শিল্পীজনৰ ঘৰ আৰু তেখেতৰ যিবিলাক প্ৰতিভা সেই প্ৰতিভাবিলাক দেখিলে আপোনালোকে নিজেই বুজিব আৰু কণমানিজনৰ বাবে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে নীলমণি গগৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বাৰু আহক আমি এতিয়া প্ৰথম কণমানিজনৰ লগত চিনাকি হৈ ৰোঁ সেইফালে জন বাৰু ভাইটি প্ৰথমতে তোমাক নীলমণি গগৈ ইউটিউব চেনেললৈ মই স্বাগতম জনাইছোঁ ধন্যবাদ আৰু প্ৰথমে তোমাৰ পৰিচয়টো দিয়াচোন নমস্কাৰ মোৰ নাম শ্ৰী অভিনৱ বৰা হয় মই ছেভেন ক্লাছত পঢ়োঁ আৰু আমাৰ ঘৰ শুকানজান গাঁৱত ধন্যবাদ তোমাৰ পৰিচয়টো দিয়াৰ বাবে মোৰ ফালৰ পৰা তোমালৈ অশেষ ধন্যবাদ থাকিল আৰু লগতে এতিয়া তোমালোকৰ ঘৰত কোন কেনেকৈ আছে ককা বৌ পপা মই মা বৰব আৰু দাদা দুটা আছে বাহিৰত থাকে বৰ্তা হয় নেকি তোমাৰ দেউতাই কি কৰে দেউতাই খেতি কৰে খেতি কৰে ন সঁচাকৈ এজন খেতিয়কৰ মানে পুত্ৰ যিজন খেতিয়কৰ পুত্ৰ সেইগৰাকী এগৰাকী মানে ইমান সুন্দৰ শিল্পী আপোনালোকক আমি বৰ্তমান এতিয়া দেখাম মই তাৰমানে বহুত জেগাত শুনিছোঁ যে তুমি ধৰি লোৱা ধুলু বজাব জানা নেগেৰা বজাব জানা বা হৰিনাম গাব জানা আৰু বিহু নামো গাব জানা ন জানো বিয়া নামো জানা ন এতিয়া মই তেনেকৈ শুনি পেলাই তোমাৰ ওচৰলৈ মই আগবাঢ়ি আহিলোঁ আৰু প্ৰথমে এতিয়া মোৰ ইউটিউবৰ ভিউচাৰসকলক তুমি কি শুনাবা মই প্ৰথম সৌবিহুটি চেঞৰ এটা বজাই ঢোলৰ চাপৰ ঢোলৰ চাপৰ এটা বজাই শুনাবা ন ঠিক আছে বজাই শুনোৱা ঠিক আছে মই এতিয়া ঢোলৰ সৌবিহুটি চেউৰটো বজাবলৈ চেষ্টা কৰিছোঁ চাপৰ মাৰিলা ইয়াৰ পাছত তুমি বজাই বজাই যে বিহুৰ গীত গাব পাৰিবা মই যোজনা অকণমান লেও ইমা অসায় হে আমাদের হি হে সাজিহি কাশি হে আহি আহিহি সেও হে গাতে শু তর nah. হাজিলে মই গগনা বিহু ধৰিলি বজা হি বিহু ধৰিলি বজা হি অতি সুন্দৰকৈ বজাইছে এই কণমানি শিল্পীজনে আপোনালোকে ঢোলৰ ৰঘৰ দেখিলে ৰগৰ লগত মানে চাপৰ তাতকৈ ডাঙৰ কথা যে তেখেতে ঢোল বজাই বজাই এটি বিহু গীত গালে কিমান গৌৰৱৰ কথা আমাৰ অসমৰ এনেকুৱা এজন শিল্পীয়ে ইমান সুন্দৰকৈ ঢোল বজাইছে বাৰু তোমাক এই ঢোল যে শিকাইছিলে তোমাৰ গুৰুজনৰ নামটো জনাবা প্ৰদীপ পূজা হাজৰিকা প্ৰদীপা প্ৰদীপ হাজৰিকা প্ৰদীপ হাজৰিকা ছাৰে তোমাক মানে এই ঢোল শিকাইছিলে ন সঁচাকৈ ক'বলৈ হ'লে এতিয়া মই প্ৰদীপ ওজা ছাৰলৈও অশেষ ধন্যবাদ জনালোঁ যাতে এনেকুৱা উঠি অহা শিল্পীসকলক তেখেতে আৰু আগুৱাই নিয়ে সেয়াই মই কামনা কৰিলোঁ আৰু যিমান পাৰে মোৰ ভিউচাৰসকলে এই কণমানিজনৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে এনেকুৱা উঠি অহা শিল্পীসকল আমাৰ অসমত এখন মঞ্চ পায় যাতে আমাৰ অসমত জিলিকি ৰয় সেইবাবে আপোনালোকলৈ মই সদায় এনেদৰে ইউটিউবত আপোনালোকলৈ মই ভিডিঅ'বোৰ প্ৰেৰণ কৰি আছোঁ সাক্ষাৎবোৰ প্ৰেৰণ কৰি আছোঁ যদি আপোনালোকে শ্বেয়াৰ নকৰে নহ'লে এনেকুৱা কণমানিসকল আগবাঢ়ি যাব নোৱাৰিব বাৰু তাৰ বাহিৰে তুমি আৰু কি কি জানা আৰু মই বিয়ানাম গাব জানো বিয়ানাম গাব জানো ঠিক আছে মোৰ ইউটিউবৰ ভিউচাৰসকলক তুমি এটি বিয়ানাম গাই শুনাই দিয়া মোলাযা হে জুন ওলায়া হে জুন আমার বাই খজা খোজাই তোই সু

Deutai buha mo ina. হিছে জোৰখন ৰহিছে বাজ বাইদেউ গৈ আছে গৈ বৌ তিহি ঘাত লে লাহে কৰি বৌতিয়ে যোগ উঠাসী অদংকাৰ পিন্ধা নিপিন্ধুৱ ৰাম চন্দ কুক ৰাম চন্দ ঙ্কার উভতাই দিবা রাম সন্দ ও লঙ্কার দিবা ধন্যবাদ অতি সুন্দৰ অকণমানিজন মানে ইমান সুন্দৰকৈ বিয়ানামভাগ গালে সঁচাকৈ মোৰ দেহা সাপ পৰি গৈছে সঁচাই বহুত সুন্দৰকৈ গাইছে বিয়ানামভাগ আৰু তুমি তাৰ বাহিৰে মই কোৱা শুনিছোঁ যে তুমি নেগেৰাও বজাব জানা আৰু লগত হৰিনামো গাব জানা নহয় জানো জানা জানো জানো ঠিক আছে তুমি এতিয়া আমাক নেগেৰা চাপৰ অলপ বজাই দেখাব লাগে আৰু লগতে তাৰ পাছত আমাক দেখাবা তুমি এটি হৰিনাম গাই মই ধ্ৰুৱ পাত লৈছিলো উদ্ধাৰ ভাওনা পাঁচখন কৈছিলোঁ মই ভাওনা পাঁচখনৰ ভিতৰত মই ধ্ৰুৱ চৈত্ৰ মানে মাহিয়াই গটা মাৰি দিয়া আৰু মুখৰ পৰা তেজ ওলা মই এটা বাক্য কৈ থৈছোঁ মাহিয়াই মুখ কিয় মাৰিলা মাখিয়াইছে মোক হিংসাখনত বহিবলৈ দিবানে দাদা সুন্দৰ ইমান সুন্দৰকৈ গালে মানে এতিয়া তুমি ইয়াৰ বাহিৰে যে তুমি যে ক'লা যে মই নেগেৰা বজাব জানো তুমি নেগেৰাটো অলপ বজাই মোৰ ইউটিউবৰ ভিচাৰসকলক দেখাই দিয়া নেগেৰাযোৰ বজাই দিছো এতিয়া তুমি দিহানাভা কি গাই শুনোৱা অকণমান গাই দিছো দেই অকণমান কোনে আনি দিলে তাহালোনে গেৰা কোনে আনি দিলে রাম রাম কুনে আনি দিলে তাহাল কুলনে গ্রা কুনে দিলে রোব কুনে আনি দিলে আমার শঙ্কর গুরু পডু পৰা ধন্যবাদ ধন্যবাদ তোমালৈ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল আৰু ইয়াৰ বাহিৰে তুমি আৰু কি জানা সেয়াৰ বাহিৰে মই আৰু জুবিন দাস গানো জানা ঠিক আছে এটা এটি গাই সোমোৱা জামে মই হাল ফুলে লৈ বাঁহী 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 তুহুহি সজামে মই সিহঁতে থৈ মোৰ এটি এটি সোঁতে সোতে বুকু ভৰি তুমি নাচিবা মোৰ উঠৰ কুকন ভাষাত সেউজৰ চন্দন মাবা বাহী বাহি বাহি তুবি সজামে মই আল ফুলে দৈ গুণ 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 ওঠৰে গান কেতিয়াকে শুনাবাহি ৰুণ জোন ৰুণ জোন নুপুৰ বজাই মনতে মোৰ সোমাবাহি শুই থকা উলাহত মোৰ কামনা দে ৰ নাহি মোৰ এটি এটি সুৰে সুৰে বুকু ভৰি তুমি নাচিবা মোৰ উঠৰ গোপন ভাষাত সেউজৰ চন্দন মাবা বাহী বাহি বাঢ়ী তুবি বজামে মই আল ফুলে দৈ বাহিবাহী ধন্যবাদ সঁচাকৈ ইমান সুন্দৰ কণ্ঠৰে গালে মানে কণমানিজনে আৰু আজিলৈ ভিডিঅ'টো ইমানতে আমি সামৰণি মাৰিছোঁ নেক্সট ভিডিঅ' চাবৰ বাবে আপোনালোকে নীলমণি গগৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কণমানিজনৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব তেতিয়াহে এনেকুৱা শিল্পীসকল আগবাঢ়ি যাব পাৰিব ধন্যবাদ